ৰাজ্যৰ ভিন্ন প্ৰান্তৰ মহিলাসকলৰ সমান্তৰালকৈ এতিয়া ব্যস্ততাৰ অন্ত নাই তেজপুৰৰ মহিলাৰো, কিয়নো সমাগত ভোগৰ উৎসৱ ভোগালী। ঢেঁকীৰ গুমগুমনি কঁপিছে গ্ৰাম্য অঞ্চলৰ পৰিৱেশ। মাঘ বিহুৰ প্ৰাক মুহূৰ্তত গাঁৱৰ জীয়ৰী বোৱাৰীসকলে ব্যস্ত হৈ পৰিছে সুস্বাদু লাড়ু পিঠা বনোৱা। বিহুটিক আদৰিবলৈ যেন সীমাহীন ব্যস্ততাৰ এইসকল মহিলাৰ। লাড়ু পিঠা বনাই মহিলাসকলে আখলৰ থলিতে আনন্দ উল্লেখ কৰা পৰিলক্ষিত হৈছে। এয়া তেজপুৰৰ বাম পৰ্বতীয়া পহুমৰা চুবুৰীৰ পৰিৱেশ। একাংশই যদি ঢেঁকীৰি পিঠাগুড়ি তৈয়াৰ কৰাত ব্যস্ত, আন একাংশ আকৌ ব্যস্ত নাৰিকলৰ আৰু তিলৰ সুস্বাদু লাড়ু পিঠা বনোৱা। কিদৰে ভোগালী বিহুৰ প্ৰস্তুতি চলাইছে তেজপুৰৰ বাম পৰ্বতীয়াৰ এইসকল মহিলাই।